এগৰাকী মহিলাই হুক হুকাই কান্দিছে। মুহূৰ্ততে থান বান হৈ গল জীৱন। অদপথত বাগৰি বাগৰি কান্দিছে মহিলাগৰাকীয়ে। সোণাপুৰত উচ্ছেদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। এক হৃদয়বিদাৰক দৃশ্য। সোণাপুৰৰ ৰাজহচক্ৰ বিষয়া তথা দণ্ডাধীশৰ নিৰ্দেশত পথৰ দাঁতিত এখন অস্থায়ী দোকান উচ্ছেদক কেন্দ্ৰ কৰি সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতি। কি কম, মই এই দোকানখন কৰি আজি 2001তে মোৰ হাজবেণ্ড মৰি গৈছে। তাৰ 2001ৰ পৰা মই সংযম কৰি কৰি মই ছোৱালী লোকৰ ঘৰত চাকৰ থাকি নিজে দোকান কৰি মই ছোৱালীজনী পঢ়োৱা নামত দান লগাই দিছো। আজি এই জেগা গোটেই জেগাখিনি মই দোকান কৰি মই দোকান দি আছিলো। এই জেগাডোখৰ মোক দোকান মিছা কথা কৈ এই ঘৰটো থৈ গৈ মোক আজি ইমান প্ৰব্লেম খাৰা কৰিছে মই ক'ব নোৱাৰো। তথাপিতো মই চেপতে কিবা কৰি দোকানখন দি ছোৱালীজনী পঢ়োৱা নামত, ছোৱালীজনী খোৱা নামত, কেইটামান খানা নামত মই মানে কৰি আছো কৰ্ম। সেই কৰ্মটোকো আজি এফ হৈ যে মোক কৰি খাবলৈ দিয়া নাই। এই মহিলাগৰাকী কেতিয়া বুজাবলৈ ভাষা নাই। খুব খুচাৰি হিয়া ঠাকুৰি কান্দিছে মহিলাগৰাকীয়ে। এই স্বামীহীনা মহিলাগৰাকীয়ে এখন টেবুলত চাহৰ দোকান দি জীয়ৰীৰ সৈতে কোনোমতে জীৱন নিৰ্বাহ কৰি আহিছিল। কিন্তু সেই সময়তে সৰগ ভাগি পৰিল মহিলাগৰাকীৰ। প্ৰশাসনে চলালে উচ্ছেদ অভিযান আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এই দৃশ্য। ভাৰতীয় বায়ুসেনাৰ বিৰুদ্ধে খুব বিচাৰিছে এগৰাকী মহিলাই। উল্লেখ হৈছে 2001 চনৰ পৰাই চৰকাৰী ভূমিত এই মহিলাগৰাকী দিছিল দোকান। ইণ্ডিয়ান এয়াৰফৰ্চৰ যিটো চৌহদ আছে, চৌহদৰ জাষ্ট সন্মুখতে লাগি থকা যিখিনি মাটি আছে তাত আৰতী দাস নামৰ মহিলাগৰাকীয়ে দোকান এখন দিছিলে। আৰু সেই সম্পৰ্কত এয়াৰফৰ্চৰ ফালৰ পৰা ভালেকেইবাৰ চিভিল এডমিনিষ্ট্ৰেশ্যন জনোৱা হৈছিলে কি এটা ছিকিউৰিটি ইছ্যু এটা আছে। তাৰপাছত আমি তেখেতক বহুতকেইবাৰ জনাইছিলোঁ, নটিছো ইছ্যু কৰিলোঁ। নটিচ ইছ্যু কৰাৰ পাছত ভালেখিনি সময় দিয়া হৈছিলে, কিন্তু তেওঁ যিহেতু আজি উঠা নাছিলে আৰু আকৌ এখন কমপ্লেইন পেটিশ্যন এয়াৰফৰ্চৰ পৰা পোৱাৰ পিছত আমি এক্সপাৰ্টৰ ডিৰেকশ্যন আমি এইটো আজি উচ্চেদ অভিযান চলাবলগীয়া হ'ল। এই দৃশ্য এতিয়া চকু সেমেকা তুলিছে প্ৰতিগৰাকী লোকক। সোণাপুৰৰ পৰা ৰঞ্জিত ইংটি ৰিপৰ্ট, প্ৰথম খবৰ।